की होल ठंडा सा दिशा जे है सारू गरम कर दिया एतिया लगे दुबार सा गरम करिलु तुमार ध्यान ना रहते मय की करিব লাগে रातिपर पर केवल साहे गरम कर থাকিব লাগে अब दिया बेसी पैकेट पैकेट करিব না লাগে मय निजे गरम करि আছো रातिपर पर साहर लगत लागि থাকো काम बन ना केवल निष्पेपर पड़े बेलेग कम ना और मोर लाइफ दिन बारटाल केवल रातिपर सहर लगते लगे थका मोर कम हम माने नाखाओ कल नक तय कह दिवी हाँ फोन कर ठीक है एकदम श्योर पक्का और शुन मैं मेसेज कर इनकेस जो मैं फोन रिसीव नको बुझी तो पाई है मेसेज ड्रप कर मन ना मोर हाँ मैं हाँ कथा तुम सह्य हुआ ना तुम प्लीज स्टॉप हाँ मैं जो फोन कथा पाती कथा तुम प्रब्लेम न ठीक नेपाटो कथा एक हजार टका दियासुन एक हजार टका दिया ना एक हजार टका एटा दिया एक हजार टका एटा दिया एक हजार टका तो नाय पाँचश टका एटा आछे मुक एक हजार टका लागे पाँचश टका नहब एक हजार टका अच्छा तुम जाबा को हेबुर बात दिया ना मुक पैसा तो दिले होल न मानुज कर তুমিও কৰি আছা ম্যানেজ ময়ো কৰি আছো অংকাৰ তুমিও কৰি আছা ময়ো কৰি আছো ইমান হৰু এটা কথা ৰিয়েক্ট মই ৰিয়েক্ট কৰিছো হা তুমি ৰিয়েক্ট কৰা নাই শুনা তোমাৰ প্ৰতিটো কথাত লাগি থাকিবলে মোৰো ইচ্ছা নাই তুমি ইচ্ছা নাই দিলে পইচাটো খুজিছো মই দিলে হৈ গল আসলতে হেইটো নহয় তোমাক প্ৰতিটো কথাত মূলত লাগি থাকিবলে বাহানা লাগে এই কৰ এই অংকাৰ কি যে অংকাৰ কৰি আছো মই পাগল হৈ যাম জৰি না থাকিবা নহলে মোৰ হাত উৰি যাব কিন্তু ठीक है मारा मारा ना मारा क्यों मारे ने बिना क्यों हाँ मारा ना क्यों रखी है सारे मारा मारा ना मारा Hmm.
হ্যালো হ্যালো দেউতা অ মাজনী মোক ইয়াৰ পৰা লৈ যোৱা প্লিজ মনোৱাৰ আৰু ইয়াৰ লগত প্লিজ মোক লৈ যোৱা কি হৈছে কান্দিছ কিয় ভালকৈ বুজাই কচোন মই এবাৰ পিছত ক'ম তোমাক তুমি আগতে ইয়াৰ পৰা মোক লৈ যোৱা জীৱনটো এটা দায়িত্ব সুখ দুখবোৰ নিজেই বিচাৰি উলিয়াব পৰাটোৱে জীৱনৰ সফলতা তহঁত দুটা আঙুলিত ধৰি আৰু মই কিমান লৈ ফুৰিম নিজৰ দায়িত্ব নিজেই ল'বলৈ শিক চা মাজনী তহঁতৰ মাজলৈ আহিবলগীয়া সন্তানটো জানো তহঁতৰ এদিন দায়িত্ব নহ'ব তহঁতে নিজকে বুজিব শিক তহঁতৰ লগত মই সদায় আছো হ'ব দেউতা অঁ দে ৰাখো ভালে থাকিবি শুনাচোন বহুদিন হ'ল ভালকৈ কথা পতা নাই আহা তাতে বহি অলপ কথা পাতো আহা না আহা তোমাৰ মনত পৰেনে সেই দিনবোৰৰ কথা সেই প্ৰেম কৰা দিনবোৰৰ কথা কোৱা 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 না বহুত মিছ কৰোঁ সেই দিনবোৰ কিবা ভাল লগা আছিল দিনবোৰ কি হ'ল এনেকুৱা কোৱা কিহৰ অভাৱত কিহৰ কাৰণে এইবোৰ হৈ আছে তুমি এতিয়াও অনুভৱেই কৰিব পৰা নাই তুমিতো তোমাৰ কোৱাখিনি কৈ দিলা কেতিয়াবা বোৰটো ভাবিবলৈ ইচ্ছা কৰিছানে তুমি আহিবলগীয়া বাচ্চাটোৰ কথা ভাবিছানে তুমি Thank you.
তোমাৰ প্ৰতিটো কথাৰ ধ্যান ৰাখিম আজিৰ পৰা।